গাইজ মই ৰাজকুমাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজিৰ ভিডিঅ'টো চাগে কেনেবাই চাবচোন, মানে কি আৰু মৰ্ণিং ৰাইড কৰিবলৈ আহিলোঁ। আৰু গুৱাহাটীত যদি কোনোবা আছে চানডে ৰাইড কৰা মানুহ মোক কণ্টেক্ট কৰিব, ময়ো যাম আপোনাৰ লগত। মজা লাগিব, একেলগে ৰাইড কৰিম আৰু একেলগে ঘূৰিম। মানে বহুত মানুহ হ'লে ভাল লাগে। তেনেদৰে নতুন মানে চাইকেল চলোৱা মানুহ, নতুন মানে গুৱাহাটীত নতুন, গতিকে যাই ভাল লাগিব। Thank you. আজি কম হা যাবি বাইক না IIT road. Guwahati IIT main gate. ৰাতিপুৱা চাইকেল চলোৱাৰ মজাই বেলেগ ৰে। এয়াই হ'ল ব্ৰহ্মপুত্ৰৰ পাৰ। এইখানে ব্ৰহ্মপুত্ৰৰ ব্ৰিজ আৰু এইখান সেকেন্ড ব্রিজ। এইখান হল মোর সাইকেল। হা হা হা। চেনেলটো সাবস্ক্ৰাইব কৰি দিব, একেলগে বহুত জায়গা আপোনালোকে মোৰ লগতো চাব পাৰিব। গতিকে থেংক ইউ।